আপোনালোকে চাই আছে দ্য ক্রস কারেন্ট আৰু ষ্টুডিঅত মই মনীষা এই মুহূৰ্তত লৈ আহিছো এক ডাঙৰ খবৰ যিটো খবৰে ইতিমধ্যে জোকাৰি গৈছে ৰাজ্য কাৰণ এইবাৰ খবৰৰ বিষয়বস্তু হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ভূপেন বৰালৈ গুৱাহাটী পৌৰ নিগমে এক বিশেষ জাননী প্ৰেৰণ কৰিছে যি জাননীৰ পাছতে এতিয়া চৌদিশে প্ৰতিক্ৰিয়া আৰম্ভ হৈছে ভূপেন বৰালৈ প্ৰেৰণ কৰা সেই যিখন বিশেষ পত্ৰ অর্থাৎ জাননী সেই জাননীখনক লৈ হৰব চৰ্চা হৈছে কি শাসক কি বিৰোধী সকলোৱে মুকলিকৈ নিজ নিজ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আহিছো সবিশেষ খবৰলৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰালৈ গুৱাহাটী পৌৰ নিগমৰ জাননী গৃহ নিৰ্মাণৰ NOC আৰু এপ্ৰুভ প্লেন দাখিলৰ নিৰ্দেশ দিয়া হৈছে ভূপেন বৰাক ভেটাপাৰাৰ নিৰিবিলি পথত আছে ভূপেন বৰাৰ বাসগৃহ এক ডাঙৰ খবৰ ৰাজ্যবাসীক আমি দিবলৈ ওলাইছো অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰালৈ গুৱাহাটী পৌৰ নিগমে প্ৰেৰণ কৰিছে এক বিশেষ জাননী যিখন জাননীত গৃহ নিৰ্মাণৰ NOC আৰু এপ্ৰুভ প্লেন জমা দিয়াৰ কথা উল্লেখ আছে আৰু সেই জাননীখনক কেন্দ্ৰ কৰি এতিয়া দেখিবলৈ পোৱা গৈছে চৌদিশে প্ৰতিক্ৰিয়া গৃহ নিৰ্মাণৰ NOC আৰু এপ্ৰুভ প্লেন দাখিল কৰাৰ নিৰ্দেশ দিয়া হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক আৰু ভেটাপাৰাৰ নিৰিবিলি পথস্থিত ভূপেন কুমাৰ বৰাৰ যি বাসগৃহ সেই বাসগৃহত এটি বাসগৃহ কেন্দ্ৰ কৰি গুৱাহাটী পৌৰ নিগমে এক বিশেষ জাননী প্ৰেৰণ কৰিছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে শেহতীয়াকৈ ৰাজ্যিক বিজেপিৰ যি কাৰ্যালয় পঞ্চতাৰকা হোটেল সদৃশ প্ৰসাদুপম ৰাজ্যিক বিজেপিৰ কাৰ্যালয় ভাঙিম বুলি দিয়া হুংকাৰৰ পাছতেই বিপদত পৰিল নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা তাক লৈ এতিয়া হৰব চৰ্চা আৰম্ভ হৈছে আমি দ্য ক্ৰছ কাৰেণ্টৰ দৰ্শকক আমি দেখুৱাইছো সেই বিশেষ জাননীখন এয়া সেই বিশেষ জাননীখন গুৱাহাটী পৌৰ নিগমৰ তৰফৰ পৰা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰালৈ প্ৰেৰণ কৰা হৈছে এক বিশেষ জাননী য'ত উল্লেখ কৰা হৈছে ভূপেন কুমাৰ বৰাৰ ভেটাপাৰাৰ নিৰিবিলি পথস্থিত বাসগৃহৰ NOC আৰু এপ্ৰুভ প্লেন দাখিলৰ নিৰ্দেশ দিয়া হৈছে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত অৰ্থাৎ নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত ভূপেন বৰাই এপ্ৰুভ প্লেন আৰু গৃহ নিৰ্মাণৰ NOC দাখিল কৰিব লাগিব গুৱাহাটী পৌৰ নিগমক কিন্তু প্ৰশ্ন উত্থাপন হৈছে শেহতীয়াকৈ ৰাজ্যিক বিজেপিৰ বশিষ্ঠস্থিত নৱনিৰ্মিত কাৰ্যালয় ভাঙিম বুলি যি হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আৰু সেই হুংকাৰৰ পাছতেই দেখিবলৈ পোৱা গৈছিল যে অস্বস্তিত পৰিছিল বিজেপি আৰু তেনে সময়তে এক প্ৰশ্ন উত্থাপন হৈছিল সঁচাকৈয়ে বাৰু প্ৰদেশ কংগ্ৰেছৰ 2026ৰ নিৰ্বাচনৰ মেনিফেষ্টোত উল্লেখ থাকিব নেকি বিজেপিৰ ৰাজ্যিক কাৰ্যালয় নয়ডাৰ টুইন টাৱাৰৰ দৰে ভাঙি দিয়াৰ প্ৰসংগ আৰু তাক লৈ সৰব চৰ্চা হৈছিল অস্বস্তিত পৰিছিল বিজেপি কাৰণ ভূপেন কুমাৰ বৰাই কৈছিল বিজেপিৰ ৰাজ্যিক কাৰ্যালয় নিৰ্মাণ হোৱা ঠাইডোখৰ আবণ্টন হৈছিল ক্ষমা কৰিব সেই মাটি অধিগ্ৰহণ কৰা হৈছিল সাধাৰণ ৰাইজৰ পৰা সাধাৰণ কৃষকৰ পৰা 1969 চনতেই আৰু তাত নদী গৱেষণা কেন্দ্ৰ স্থাপনৰ কথা আছিল কিন্তু শেহতীয়াকৈ নদী গৱেষণা কেন্দ্ৰ স্থাপনৰ কথাটো দূৰৰে কথা মাত্ৰ 6টা বছৰৰ কাৰ্যালয়ত পঞ্চতাৰকা সদৃশ প্ৰসাদুপম অট্টালিকা নিৰ্মাণ কৰিবলৈ সক্ষম হ'ল বিজেপি নদী গৱেষণা কেন্দ্ৰৰ ঠাইত বিজেপিয়ে সেই মাটি আবণ্টন দিলে ৰাজ্যিক বিজেপিত সেই বাতৰি সংক্ৰান্তত ইতিমধ্যে দ্য ক্ৰছ কাৰেণ্টে এক এক্সক্লুচিভ প্ৰতিবেদন যুগুত কৰিছে যিটো যি প্ৰতিবেদন ইতিমধ্যে দ্য ক্ৰছ কাৰেণ্টৰ ৱেবছাইটত উপলব্ধ হৈছে ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ৰ মাটিৰ A to Z শীৰ্ষক সেই এক্সক্লুচিভ বাতৰি আৰু তেনেকুৱা কিছু ঘটনা পৰিঘটনাৰ মাজতেই ভূপেন কুমাৰ বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই শেহতীয়াকৈ উল্লেখ কৰিছিল 2026ৰ নিৰ্বাচনী ইস্তাহাৰত কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত উল্লেখ থাকিব ৰাজ্যিক বিজেপি কাৰ্যালয় নয়ডাৰ টুইন টাৱাৰৰ দৰে ভাঙি দিয়াৰ প্ৰসংগ আৰু তাৰ পাছতেই দেখিবলৈ পোৱা গ'ল আজিৰ দিনটোত অৰ্থাৎ বুধবাৰৰ দিনটোত গুৱাহাটী পৌৰ নিগমৰ ৰোষত পৰিল অসম প্ৰদেশ কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ভূপেন বৰা আৰু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰালৈ গুৱাহাটী পৌৰ নিগমে প্ৰেৰণ কৰিছে এক বিশেষ জাননী য'ত ভেটাপাৰাৰ নিৰিবিলি পথস্থিত ভূপেন বৰাৰ বাসগৃহৰ NOC আৰু এপ্ৰুভ প্লেন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে এতিয়া
গৃহনির্মাণৰ এনওসি আৰু এপ্ৰুভ প্লেন দাখিলৰ এক নিৰ্ধাৰিত সময়সীমা বান্ধি দিয়া হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক আৰু গুৱাহাটী পৌৰ নিগমৰ যি জাননী সেই জাননী কেন্দ্ৰ কৰি এতিয়া চৌদিশে এটাই প্ৰশ্ন উত্থাপন হৈছে যে বিজেপিৰ ৰাজ্যিক কাৰ্যালয় নয়ডাৰ টুইন টাৱাৰৰ দৰে ভাঙি দিয়া হ'ব বুলি মন্তব্য কৰিয়েই বিজেপিৰ ৰোষত পৰিল নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু বিজেপিৰ ৰোষত পৰা বাবেই গুৱাহাটী পৌৰ নিগমৰ তাৎক্ষণিক ৰোষত পৰিল নেকি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা প্ৰকৃততে ঘটনাটো কি হঠাৎ ভেটাপাৰাৰ ভূপেন কুমাৰ বৰা ভেটাপাৰাৰ নিৰিবিলি পথত ভূপেন কুমাৰ বৰাৰ যি বাসগৃহ সেয়া আজিৰ নহয় গতিকে গৃহ নিৰ্মাণৰ এপ্ৰুভ প্লেন আৰু এন অ' চি দাখিলৰ নিৰ্দেশ আজিৰ দিনটোত তাৎক্ষণিকভাৱে কিয় দিয়া হ'ল তাক লৈও সৃষ্টি হৈছে প্ৰশ্নৰ